মাৰাথান খেলৰ লগত জড়িত হৈ আছোঁ 2015 চনৰ পৰাই। আৰু বৰ্তমান মই অসমৰ বিভিন্ন প্ৰান্তত মাৰাথান দৌৰ খেলিয়ে পুৰস্কাৰ পাবলৈ সক্ষম হৈছোঁ। অসমৰ বিভিন্ন প্ৰান্তত য'তেই মাৰাথান হয় ত'তে মই অংশগ্ৰহণ কৰোঁ। আৰু বেলেগ খেলৰ প্ৰতি তেনেকৈ মই বেলেগ খেল একোৱেই নেখেলোঁ, মই অনলি দৌৰাৰ লগতে জড়িত হৈ থাকোঁ। প্ৰেক্টিচ গাঁৱৰ ফিল্ডত কৰোঁ আৰু ৰোড ৰানিঙো কৰোঁ। বৰ্তমান মই চাইকেল পাইছোঁ, ষ্টেণ্ড ফেন পাইছোঁ, ফ্ৰিজ পাইছোঁ, চাইকেল পাইছোঁ 40খন, ষ্টেণ্ড পাইছোঁ, ষ্টেণ্ড ফেন পাইছোঁ 30খন, ফ্ৰিজ এটা, টিভি 5টা পাইছিলোঁ আৰু প্ৰাইজ মানিও বহুখিনি পোৱা গৈছে, প্ৰমাণ পত্ৰ আছে বহুতখিনি। ডায়েট মেইনটেইন কৰোঁ, ডায়েট প্ৰটিন লওঁ। গাখীৰ, তাৰপিছত এম বি বুলি কয় এটা প্ৰটিন আছে, সেইটো এম বিটো লোৱা হয়। নিতৌ মোটামুটি 4-5 ঘণ্টা তেনেকুৱা প্ৰেক্টিচ দিনটোত হয়। কৰিছিলোঁ, কৰাৰ পিছত মেৰিট লিষ্টত নাম অহা নাছিলে, 3 বাৰ দিয়া হ'ল, 3 বাৰে মেৰিট লিষ্টত নাম অহা নাই। আৰু এইবাৰ 19 তাৰিখে মোৰ ইণ্টাৰভিউ আছে ফিজিকেল। তোমাৰ ঘৰত ট্ৰফিবিলাক থ'ব জেগা নোহোৱা হৈ গৈছে তেনেকৈ, তুমি যিবিলাক চাইকেল পোৱা বা ফেন পোৱা কি কৰা এইবিলাক? সেইবোৰ বস্তু গাঁৱৰ ল'ৰাবিলাকে অলপ কম দামতে সিহঁতক বিক্ৰী কৰি দিওঁ, ঘৰ চলিবৰ কাৰণে অসুবিধা হয় কাৰণে। ঘৰত মা আছে, দাদা আছে, বৌ আছে আৰু মই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।